Hi, Pankaj Dhulia channel la apnalo sokolu ke swagatam janaisu. Aji amar Pranjal aru Romeo Rihanor gita ta kaam choli ase. Amar bine bahi bojai ase eta. Anurag Borua. Apnaloke dekhi rakhe paru ya kabar video. Jetote bolu gaano to bojai ase bahut. এটা আমার মানব আহি উপস্থিত আছে স্টুডিও আহি পাইছে এটা Pranjal আইছে এ পানে এপনে সব গান্ডু কোনে লিখিছে একবার কোনে আও আপনা গান্ডু মই লিখিছো ফার্স্ট টাইম লিখিছো কেনকা আছে না জানো আপনালোকে ভাল পাবো বলি গান্ডু বহুতখিনি কষ্ট কৰি লিখিছো গতিকে সকলোৱে যেন গান্ডু আদৰিলে তাকে কামনা কৰিছো আৰু মিউজিকো বৰ ধুনীয়া কৰিছে হেতি গানটো লিখিছে মানব মানব কি আছিলে পাৰ্টিটো মানব পাৰ্টিটো কি আছিলে অ চুতিয়া মানব চুতিয়াই লিখিছে মানব চুতিয়াই লিখিছে আৰু আমাৰ Pranjale কম্পজিং সহায় কৰিছে আৰু লগত গাব অলপ চলপ এই গানটো গানটো গাব আমাৰ Romeo Rihane Romeo ভাই আৰু বহুত ধুনীয়া লিখনি আমাৰ মানব ভাই লিখিছে আৰু আমাৰ Pranjale মোৰ লগত প্ৰথমবাৰ কাৰণে গাইছে দুয়েট গাইছোঁ প্ৰথমবাৰ কাৰণে আৰু আমাৰ পঞ্চেও মিউজিকত আছে আৰু এতিয়া আমাৰ বাহিৰ বজাব অনুৰাগ আপোনালোকে সকলোৱে গীতটো শুনিব আৰু নিজকে লৈ ল'ব আৰু ৰিলিজ কেতিয়া